এই ভিডিঅ'টো 9-10 মাহমান আগৰে হয়, কিন্তু মই তেতিয়াই কৰিছিলোঁ, কিন্তু কিছুমান প্ৰব্লেম বা কিছুমান কাৰণত সেনেকুৱা ইডিট কৰা নহ'ল আৰু ভিডিঅ'টো দিয়া নহ'লে। চ' এতিয়া ভাবিছোঁ যে ভিডিঅ'টো এৰি দিওঁ আৰু সেই ভিডিঅ'টো আপোনালোকে চাওক। চ' হেই গাইজ, আজি এটা নতুন ভিডিঅ' আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি যিটো কাম কৰি আছোঁ, এই কামটোৱে আমাৰ প্ৰকৃতি পৰিৱেশ বচাব পাৰে। পৃথিৱীখনত আমাৰ পৰিৱেশত বহুত বেছি প্লাষ্টিক আছে, বহুত প্লাষ্টিক প্ৰডাকশ্যন হয় বা প্লাষ্টিকবিলাক আপোনালোকে ইউজ কৰি পেলাই দিয়ে আৰু সেইবোৰ হাজাৰ হাজাৰ বছৰলৈ নপচে, আৰু যাৰ কাৰণে যি আমাৰ এই মাটি পৰিৱেশ বিনষ্ট হয় আৰু হৈ আছে। সেইবাবে আপোনালোকে জানে ইয়াৰ ওপৰত এতিয়া বহুত কাম চলি আছে আৰু সেয়ে মই ভাবিলোঁ যে মইও এটা কাম কৰি দিওঁ আৰু যিটোৱে নেকি মোৰ বা আমাৰ সহায় হ'ব বা নিজৰ এটা বস্তু হ'ব। সেয়েহে মই ওলাই গ'লোঁ আমাৰ ইয়াতে গাঁৱত যিবিলাক প্লাষ্টিক আছে, যাৰ যাৰ ঘৰত প্লাষ্টিক পৰি আছে, সকলোবোৰ এনেকৈ লৈ কিবা এটা কৰিম বুলি ভাবিলোঁ। আৰু যদিহে এইটো কাম আপোনালোকেও কৰে তেতিয়াহ'লে আপোনালোকৰো ঘৰত ধুনীয়া এটা বস্তু হ'ব বা আপোনাৰ নিজে বনাব পাৰিব, লগতে প্লাষ্টিকৰ যি প্ৰদূষণ আমি ৰোধ কৰিব পাৰিম। আমি এই পেলনীয়া প্লাষ্টিকেদি নতুন বস্তু বনাব পাৰিম, সকলোৱে এইটো কৰিব পাৰোঁ। চ' সেয়ে ময়ো এইটো হাতত ল'লোঁ আৰু ময়ো কৰি আছোঁ বা এয়া মই আৰম্ভ কৰি দিলোঁ। চ' ভিডিঅ'টো আপোনালোকে চাওক, যদিহে ভাল পায় তেতিয়াহ'লে আপোনালোকেও বনাব চেষ্টা কৰক। নিজৰ বা পৰিৱেশৰে ভাল হ'ব যদিহে আপোনালোকেও এইটো কাম কৰিবৰ কাৰণে আৰম্ভ কৰে। চ' এনেকৈয়ে কেইঘৰমান মানুহৰ ঘৰত গ'লোঁ আৰু পেলনীয়া প্লাষ্টিক যিমান আছে গোটেইবোৰ উঠাই ঘৰলৈ লৈ আহিলোঁ। চ' এতিয়া কামটো ষ্টাৰ্ট কৰিম আৰু এয়া মই কেইটামান খালী প্লাষ্টিকৰ বটল ল'লোঁ আৰু তাতে যি লেবেলিং থাকে সেয়া উকুৱাই লৈছোঁ আৰু এইবোৰ যিবোৰ মই প্লাষ্টিক পেলনীয়া প্লাষ্টিক মই লৈ আহিছিলোঁ সকলোবোৰ ইয়াতে লৈ লৈছোঁ আৰু এতিয়া আৰম্ভ হ'ব, চাই থাকক। চ' এতিয়া কাম ষ্টাৰ্ট কৰি দিলোঁ আৰু এতিয়া যিবোৰ প্লাষ্টিকৰ সুধা বটল আছিলে মোৰ লগত, সেইবোৰত যি মই পেলনীয়া প্লাষ্টিকৰ পলিথিন পেকেট, চিপছৰ পেকেট, কিবা কিবি সকলোবোৰ তাতে এডাল লাঠিৰ সহায়ত এনেকৈ ভৰাই গৈছোঁ। আৰু আপোনালোকে সকলোৱে জানেই যে প্লাষ্টিক বহুত বেছি টান হয় আৰু এই বটলবিলাক এনেকুৱাকৈ বনাব লাগিব যাতে সেই বটলবিলাক পূৰা টান আকাৰ লয়, পূৰা টান হয়। আৰু তাৰপিছত চাই যাওক কি হয়, ইয়াৰ পৰা কেনেকুৱা কি বনাব পাৰি। চ' এয়া এতিয়া ৰেডি হৈ গ'ল প্লাষ্টিক সোমোৱা এয়া প্লাষ্টিকৰ যি বটল, এয়া এনেকৈ বনাব লাগে। তাৰপিছত এই বটলকেইটা এনেকৈ বনাই উঠি আপোনালোকে ইয়াৰ পৰা বহুত বেলেগ বেলেগ বস্তু বনাব পাৰে। আৰু মই ইয়াৰ পৰা এখন বহা টুল বনাইছোঁ। তাৰপিছত এই বটলকেইটা এনেধৰণে সজাই ল'লোঁ ৰাউণ্ড কৰি এখন টুলৰ আকাৰত, আৰু আপোনালোকে যেনেকুৱা ধৰণৰ বনাব ইচ্ছা কৰে বা যি ইচ্ছা কৰে সেনেকৈ আপোনালোকে বনাব পাৰে। আনকি এই প্লাষ্টিকৰ বটলেদি আজিকালি খৰু বনোৱা হৈছে, খৰু বনাই আছে। চ' মই এনেকৈ বনাই ল'লোঁ আৰু প্লাষ্টিকৰ টেপেৰে লক কৰি দিলোঁ। চ' এনেকৈয়ে টুলৰ আকাৰত বনাই ল'লোঁ গোটেইখিনি প্লাষ্টিকেদি, এইখিনি লগাই ল'লোঁ এখন টুলৰ আকৃতিৰে। আৰু তাৰপিছত চাওক তাতে মই প্লাষ্টিকেৰে এটা কুচনৰ নিচিনাকৈ দি দিলোঁ যাতে কোমল হয় আৰু তাতে বহিব পাৰি বা হেৰি হয়। তাৰপিছতে আৰু আপোনালোকে যদি গুগলত চাৰ্চ কৰে, ইণ্টাৰনেটত চাৰ্চ কৰে ইকোব্ৰিক কনষ্ট্ৰাকশ্যন বুলি, তেতিয়াহ'লে আপোনালোকে সকলোবোৰ ডিটেইলছ পাই যাব আৰু আপোনালোকে বহুত বস্তু বনাব পাৰিব, আপোনালোকে শিকিব আৰু পৰিৱেশ প্ৰদূষণৰ পৰাও বচাব পাৰিব। প্লাষ্টিকবোৰ যিহেতু ইমান বেয়া বস্তু আৰু কেতিয়াও নপচে বা কেতিয়াও সেই নহয়, একো সেই নহয়, যেনেকৈ পৰি থাকে সেনেকৈ পৰি থাকে বহু বছৰ। চ' আপোনালোকেও সেইটো কাম কৰক, ষ্টাৰ্ট কৰক, বহুত ভাল হ'ব। পৰিৱেশ প্ৰদূষণৰ পৰা আমি নিজে নিজক ৰক্ষা কৰিব পাৰিম। চ' এনেকৈয়ে বনালোঁ মই, কেনেকুৱা হ'ল নাজানো, হ'লেও ট্ৰাই এটা কৰি চালোঁ, আপোনালোকেও ট্ৰাই এটা কৰি চাব পাৰে।
ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, এইখিনিয়ে আছিলে আৰু কেনেকুৱা লাগিলে জনাব, বাই বাই।